গুৱাহাটীত অন্নপূর্ণা ইষ্ট ইণ্ডিয়া ফেশ্বন উইক আজিৰে পৰা অনুষ্ঠিত হ'ব। FNDCৰ উদ্যোগত অন্নপূর্ণা ইষ্ট ইণ্ডিয়া ফেশ্বন উইকৰ তাজ ভিভান্তাত আজি আৰু কাইলৈ হ'বলগীয়া অনুষ্ঠানত 30 গৰাকীকৈ ডিজাইনাৰ উপস্থিত থাকিব আৰু শেহতীয়া সংগ্ৰহ প্ৰদৰ্শন কৰিব। এই বৰ্ষৰ এই অনুষ্ঠানৰ থিম হৈছে নাৰী বুৱনী আৰু শিপিনীসকলৰ সবলীকৰণ। গুৱাহাটী প্ৰেছ ক্লাবত এক সংবাদমেলৰ জৰিয়তে এই কথা উল্লেখ কৰে বিষয়ববীয়াই। অনুষ্ঠানৰ আৰম্ভণিতে কামৰূপ আৰু নলবাৰীৰ শিপিনীৰ দ্বাৰা অন্তৰণ অসমৰ শ্ব প্ৰদৰ্শন কৰা হ'ব। অনুষ্ঠানত উষা চিলাই স্কুলৰ ডিজাইনাৰৰ নন্দিনী বৰুৱা, শ্বেৰিং দলমা, মেঘনা ৰায়মেধি, এক্সেপ ইংমুয়া, অৰবিন টংজাং আদি উপস্থিত থাকিব। পাৱাৰ্ড বাই উষা চিলাই স্কুল 28 তাৰিখে আৰম্ভ হ'বলৈ গৈ আছে ভিভান্তা বাই তাজ হোটেলত খানাপাৰাত। এই অনুষ্ঠানটো দুদিনীয়া হয়। 28 আৰু 29 তাৰিখত নৰ্থ ইষ্টৰ পৰা অহা 30 গৰাকী ডিজাইনাৰে তেওঁলোকৰ শৈলী প্ৰদৰ্শন কৰিব আৰু ইয়াতে আপোনালোকে দেখিবলৈ পাব এটা কিডছ ৰাউণ্ড আৰু এটা মেকআপ আৰ্টিষ্টসকলৰ বিশেষ ৰাউণ্ড ব্ৰাইডছ অৱ ইণ্ডিয়া বুলি। এই অনুষ্ঠানটোত বিভিন্ন ঠাইৰ পৰা ডিজাইনাৰ আহিছে। এগৰাকী বাংলাদেশ ঢাকাৰ পৰাও আহিছে, জাহানাৰা ৰহমান। আপোনালোকে মেঘনা ৰায়মিধি, নন্দিনী বৰুৱা, দোলমা চিৰিং, অৰবিন টঞ্জাম, এংময়া এস্কেপৰ ডিজাইন ইয়াতে দেখিবলৈ পাব। তাৰ উপৰিও গ্ৰেণ্ড ফিনালে ৰাউণ্ডটো অনুৰাধা কুলি, তেওঁ আমাৰ অসমৰ গৌৰৱ হয়, তেওঁ তাতে 30 গৰাকী মডেলৰ কাৰণে কাপোৰ প্ৰদৰ্শন কৰিব। আৰু 28 তাৰিখে গ্ৰেণ্ড ফিনালে ৰাউণ্ডটো কৰি আছে আৰিতা কাশ্যপে, তেওঁৰ ব্ৰেণ্ডটোৰ নাম দইনা হয়। তেওঁ 25 গৰাকী মডেলৰ কাৰণে কাপোৰ প্ৰদৰ্শন কৰিব আৰু ইয়াতে 73 গৰাকী নপুৰণি মডেলে অংশগ্ৰহণ কৰি আছে।